Modi sorkar. Amar pothara mazon Modi sorkar. Modi. Boriya. Boriya. Sa. Modi bhagori lagi hobo ha. Boriya. Yeah, horu lora. এই লড়াকে জনা আৰু বাইদেউ আছে লগত এ মুদিৰ মুখাখন লগাই লৈছে বৰ ধুনীয়া লাগিছে এবাৰ তা মানে বিজেপি অ মুদি সরকাৰ কি জিন্দাবাদ মুদি সরকাৰ কি জিন্দাবাদ বিজেপি জিন্দাবাদ বিজেপি জিন্দাবাদ এ পটকাখন ভালকৈ লোৱা পটকাখন ভালকৈ লোৱা অ বঢ়িয়া অ আপোনালোক আহক ইউটিউবত যাব আপোনালোক আহক হ'ব হ'ব ইয়াতে আহ ভাল লাগিব এয়া আমাৰ আই মাতৃসকল আছে বাবুসকল আছে কি ধুনীয়াকে এওঁলোকে বিজেপি জিন্দাবাদ কওক অঁ গুৰুজী দা জিন্দাবাদ সৰ্বানন্দ সোণোৱাল জিন্দাবাদ জয় অসম বঢ়িয়া ভাল লাগিছে ন আপোনাৰ লগত ভোট এবাৰ ক'ত দিব বিজেপি ন গুৰুজ্যোতি দাস ইউটিউবত দিম এইটো ভিডিঅ' দিগন্ত শৰ্মা আপোনালোকে চাৰ্চ কৰিব পাৰিব মই দিয়ে থাকোঁ সকলোতে আনন্দ সৰ্বানন্দ অসমৰে আনন্দ সৰ্বানন্দ সকলোতে আনন্দ সৰ্বানন্দ অসমৰে আনন্দ সৰ্বানন্দ ফুলি পদুম ফুলি আহি বতাহ বলিল এয়া বতাহ খননি।